নিশ্চয়কৈ ৰাষ্টিপ এটা কথা ক'ব লাগিব দুদিন দুদিনৰ আৰক্ষীৰ জিম্মাত লাভ কৰিছিলে স্বপ্ননীল দাসক যদিও প্ৰথম অৱস্থাত দিছপুৰ আৰক্ষীয়ে পাঁচদিনৰ বাবে স্বপ্নলীল বিচাৰিছিলে স্বপ্ননীল দাসক কিন্তু আদালতে যিহেতু দুদিনৰ বাবে দিছিলে আৰু সেই দুদিনৰ যি জেৰা সেই জেৰাত কিন্তু বহু বিস্ফোৰক তথ্য পোহৰলৈ আহিছে আৰু সেই জেৰা চলাইছিলে কিন্তু আই পি এছ বিষয়া প্ৰতীক ডুবে তেওঁ দুই দিনেই পুৱাৰ ভাগতে আহি উপস্থিত হয় আৰু পুৱতি নিশালৈকে প্ৰথম দিনা প্ৰায় চাৰে তিনি বজালৈকে স্বপ্ননীলক জেৰা চলাইছিলে মাৰাথান জেৰা আৰু দ্বিতীয় দিনা কালিও পুৱা ন বজাত আই পি এছ আহ প্ৰতীক ডুবে আহি ইয়াত উপস্থিত হৈছিলে আৰু প্ৰায় কালিও প্ৰায় তিনি চাৰি বজালৈকে পুৱতি নিশালৈকে তেওঁক ইয়াত জেৰা চলাইছে আৰু জেৰা সময়ত যিসমূহ বিস্ফোৰক তথ্য লাভ কৰিছে যদিও বা কালি কিছু কথা সংবাদ মাধ্যমৰ আগত প্ৰতীক ডুবে ব্যক্ত কৰিছিলে কিন্তু তদন্তৰ খাতিৰত তেওঁ বহু কথা এতিয়া সংবাদ মাধ্যমৰ আগত ক'ব নোৱাৰি বুলি কৈছে কিন্তু তাৰ মাজত যিখিনি তথ্য লাভ কৰিছে শ্বেয়াৰ মাৰ্কেটৰ কিং হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ শ্বেয়াৰ মাৰ মাৰ্কেটৰ কিং বা গুৰু হিচাপে জনা যায় স্বপ্ন নীলক আৰু স্বপ্ন নীলৰ যি প্ৰশিক্ষণ কেন্দ্ৰ আছিলে সেই কেন্দ্ৰৰ কথা আমি ইতিমধ্যে উল্লেখ কৰি তাত বহু হাজাৰ ছাত্ৰ ছাত্ৰীয়ে তাত শিকিছিলে প্ৰথমটোতো তেওঁৰ বিৰুদ্ধে যি বে আইনী আছিলে সেয়া হৈছিলে তেওঁ যিটো প্ৰতিষ্ঠান খুলিছিলে যিটো প্ৰতিষ্ঠান গুলি তেওঁ তাত প্ৰশিক্ষণ দিছিলে সেই প্ৰতিষ্ঠানটো কোনো ধৰণৰ তাত ছেবিৰ অনুমতি নাছিলে গতিকে সেয়া তেওঁ প্ৰথমটো অপৰাধ কৰিছিলে আৰু দ্বিতীয়টো তেওঁ যি বৃহৎ অংকৰ আচলতে ধন বিভিন্ন ব্যক্তিৰ পৰা লৈছিলে যেনেকৈ চুমি বৰাৰ ক্ষেত্ৰত তেওঁ বিভিন্ন ব্যক্তি অৰ্থাৎ শীৰ্ষ আৰক্ষীৰ বিষয়া বা বহু ৰাজনৈতিক নেতা বা বহু ডাক্তৰ এনেধৰণৰ টকা থকা ব্যক্তিক তেওঁলোকে টাৰ্গেট হিচাপে লৈছিলে সেই একেধৰণে স্বপ্নলীলাছৰ ক্ষেত্ৰতো স্বপ্নলীলাছৰ বহু এনে বিনিয়োগকাৰী আছিলে যিসকল তেনেকুৱা কোনো হয়তো কোনো ৰাজপত্ৰিত্ব বিষয়া কোনো চৰকাৰী গ্ৰেডেটেড অফিচাৰ এনেধৰণৰ বহু লোকেই কিন্তু তাত ইনভেষ্ট কৰিছিলে আৰু ইনভেষ্টমেণ্টৰ যি টকা সেই টকাৰ উৎস আৰক্ষীয়ে জেৰা কালত কিন্তু পাইছে যে তেওঁ ইউ কেবে বহিঃৰাজ্য বেংকক আদি বিভিন্ন দেশত আচলতে তেওঁৰ একাউণ্ট পোৱা গৈছে আৰু সেই তেওঁ বিনিয়োগ যি শ্বেয়াৰৰ ধন আছিলে ট্ৰেডিঙৰ যি ধন আছিলে সেই ধন কিন্তু তেওঁ কেইবাখনো বহিঃৰাষ্ট্ৰত বিনিয়োগ কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে ট্ৰেডিং কৰাটো কোনো ধৰণৰ বে আইনী নহয় নীতি যি নীতি নিয়ম আছে ছেবিৰ যি গাইডলাইন আছে সেই গাইডলাইনমতে ট্ৰেডিং ট্ৰেডিং কৰাটো ভাল কিন্তু যি নীতি নিয়ম উলংঘা কৰি তেওঁ ট্ৰেডিং কৰিছিলে তাৰোপৰি যি ট্ৰেডিঙৰ উৎস ধন সেই ধন তেওঁ কেইবাখনো বহিৰাষ্ট্ৰত যেনেকৈ বেংককৰ কথা উল্লেখ হৈছে ডুবাইৰ কথা উল্লেখ হৈছে ইউ কেৰ কথা উল্লেখ হৈছে তেনেকৈ চাৰি পাঁচখনকৈ বহি ৰাষ্ট্ৰত কিন্তু তেওঁ সেই ধনৰ উৎস বেলেগত বিনিয়োগ কৰিছিলে বেলেগ কোম্পেনীত তেওঁ শ্বেয়াৰ দিছিলে বা বেলেগ যিসমূহ বহিঃৰাষ্ট্ৰৰ বেংক আছে সেই বেংকসমূহত তেওঁ আচলতে সেই টকা থৈছিলে বা ইনভেষ্ট কৰিছিলে এনেধৰণৰ বহু আচলতে বিত্তীয় খেলি মেলি আৰক্ষীয়ে সেই দুদিনৰ জেৰাত লাভ কৰিছে যাৰ বাবে পুনৰবাৰ দিছপুৰ আৰক্ষীয়ে আজি যদিও আদালতত হাজিৰ কৰাব স্বপ্নলীলক পুনৰবাৰ পাঁচদিনৰ জিম্মাত বিচাৰিব আমাৰ হাতলৈ যিমান দূৰ খবৰ আছে আজি হয়তো বিয়লি ভাগলৈ বা দুপৰীয়া ভাগলৈ স্বপ্ননীল দাসক ইয়াৰ পৰা আদালতলৈ লৈ যোৱা হ'ব চি জি এম আদালতত হাজিৰ কৰোৱা হ'ব পুনৰ দিছপুৰ আৰক্ষীয়ে পাঁচদিনৰ জিম্মাত বিচাৰিব কাৰণ এতিয়াও বহু তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ আছে কিমান কোটি কোটি টকাৰ আচলতে বিনিয়োগ হৈছিলে কোন কোন ইনভেষ্টৰ আছিলে কোনে কিমান কোটি টকা দিছিলে কোন কোন বেংকত বাহিৰৰ কোন কোন ৰাষ্ট্ৰৰ কোন কোন বেংকত কিমানটা একাউণ্ট আছে স্বপ্ন নীলৰ এই সকলোবিলাক তথ্য কিন্তু এতিয়ালৈকে আৰক্ষীয়ে লৈ সমাপ্ত হোৱা নাই ভাবি চাওক এগৰাকী আই পি এছ অফিচাৰ তেওঁ পুৱ পুৱাৰ পৰা পুৱতি নিশালৈকে দুদিন ধৰি জেৰা চলাইছে সেই জেৰাৰ অন্তত যিখিনি তথ্য আহিছে তাৰ ক্ৰিয়দাংশহে এয়া ইয়াৰ মাজত আৰু এনে বহু বিস্ফোৰক তথ্য আছে যিখিনি তদন্তৰ খাতিৰত আমিও এই মুহূৰ্তত জনোৱা নাই বা আৰক্ষীয়েও খোলা খুলি গৈ আছে সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰা নাই গতিকে আৰু যে অন্ত পাঁচদিনৰ বাবে দিছপুৰ আৰক্ষীয়ে স্বপ্ন নীলক নিজৰ জিম্মাত ল'ব সেয়া এক প্ৰকাৰ খাটাং আৰু আজিৰ তাৰিখত কিছু সময়ৰ পিছতে হয়তো স্বাস্থ্য যিহেতু কালি স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে গতিকে আজি বিয়লি বা দুপৰীয়া ভাগলৈ তেওঁক আদালতত হাজিৰ কৰোৱা হ'ব আৰু তাৰপিছত পুনৰ পাঁচদিনৰ জিম্মাত আৰু বহু ন ন তথ্য আহিব বুলি ইতিমধ্যে কালি আই পি এছ অফিচাৰ ফটিক ডুবে এইখিনি কথা সংবাদ মাধ্যমৰ আগত কৈছে